এতিয়া হেলমেট পিন্ধি আহিছে গাড়ী চলাই আহোঁতেও। কি কব, পৰিবহন বিভাগৰ নামৰ যে এটা বিভাগ আছে এখন চৰকাৰ, তাইতো এটা আচৰিত নমুনা। এই মোৰ এই হেলমেট নিপিন্ধাৰ বাবে গাড়ীখনত ফাইন আহিছে, এই আছক চন্তকৰ পৰা কৰিছে, এজন চন্তকৰ পৰা কৰিছে, ধনজিৎ ডেকাই এইটো ফাইনটো কৰিছে, যিটো চালানখনত কোনো ধৰণৰ ফটো নাই, দেখিছে এখন চাৰিচকীয়া বাহন, চাৰিচকীয়া বাহনৰ পঞ্জীয়ন নম্বৰ উল্লেখিত ওলাই আছে, ইয়াত তেওঁলোকে ফাইন কৰিছে চলোৱাজন আৰু লগত বহি যোৱা দুইজনৰ হেলমেট নথকাৰ বাবে 1000 টকা ফাইন। এতিয়া 1000 টকা ফাইনটো দিব লাগি দিটো লাগিবই, তাৰ লগতে ভাবিছোঁ যাতে আকৌ আগলৈ যাতে নভৰোঁ তাৰ কাৰণে হেলমেটটো পিন্ধিয়ে লৈছোঁ আৰু, ছিট বেল্টটোতো লাগেই, লগতে হেলমেটটো পিন্ধিছোঁ, কাৰণ বিভাগৰ গ্যাৰেণ্টি নাই আকৌ কেতিয়া ক'ত ফাইন কাটি দিয়ে কি বুলি কৈ। যোৱাকালি সন্ধিয়া সময়ত মোলৈ এখন চিঠি চালান আহিলে যে মোক খোলাঞ্চ গাড়ীত মানে ব্যৱসায়ী তেওঁ চাকৰি সূত্ৰে থাকে বাহিৰত, গতিকে তেওঁৰ বাহনখন মোৰ ওচৰত থাকে, মোৰ গেজতে থাকে আছে, থকা সময়তে আহিলে আবেলি সময়ত যে চন্তকত হেলমেট নিপিন্ধাৰ বাবে 1000 টকা ফাইন কৰিছে। এইটো এটা আচৰিত নাভুক নাচুত কথা, হেলমেট নিপিন্ধাৰ বাবে ফাইন কাটিছে 1000 টকা, আৰু চালানখনত কোনো ধৰণৰ ফটো দিবলৈ তেওঁলোক সামৰ্থ্য নহ'ল, যিজন আৰক্ষী বিষয়াই চালানখন কাটিলে, যিহেতু এটা এখন ফটো মাৰি দিয়াটো নিয়ম হয়, যিহেতু সেইটোৱে প্ৰমাণ কৰে যে মোৰ গাড়ীখনে তাত তেওঁ ডিটেক্ট কৰিছিলে। নম্বৰ চম্বৰ সকলো ঠিকে আছে, নাম চাম ঠিকে আছে, খালি দেখাইছে যে হেলমেট নিপিন্ধাৰ বাবে আৰোহীজন আৰু পাছৰ ছিটত বহাজনে হেলমেট পৰিধান নকৰাৰ বাবে 1000 টকা ফাইন লৈছে। মই বিষয়টো গুৰুত্ব সহকাৰে লৈ গুৰুত্ব বুজি তাৎক্ষণিকভাৱে নাজিয়া মহকুমা আৰক্ষী বিষয়াক অৱগত কৰিছিলোঁ। মহকুমা আৰক্ষী বিষয়াই মোক আশ্বাস দিছে যে তেওঁৰতো চালানটো ভুলত হয়তো হ'ব পাৰে, কেঞ্চেল হ'ব, কিন্তু এনে ভুল জনসাধাৰণৰ আন জনতাৰ ক্ষেত্ৰত যাতে নহয় সেইটো উদ্দেশ্য কৰি মই দেখি মই কেইবাবাৰো শুনিব পাইছোঁ কোনোবা বাইকত আহে ছিট বেল্ট নাই মৰা তেনেকুৱা ফাইন আহে, তো আৰক্ষীয়ে কিয় ভুল কৰিব তেনে ভুল, গতিকে মই আজি মহকুমা আৰক্ষী বিষয়াক এখন লিখিতভাৱে অভিযোগ দিছোঁ, উক্ত আৰক্ষী বিষয়াজনৰ বিৰুদ্ধেও মই মেনশ্যন কৰিছোঁ যাতে তেনে ভুল আনৰ ক্ষেত্ৰত নহয়, যাতে ছিট বেল্ট ক'ত ব্যৱহাৰ হয়, হেলমেট ক'ত ব্যৱহাৰ হয়, তেওঁলোকে প্ৰথম সেই ব্যৱস্থাটো নিজে শিকি লওক। আৰু বহু আৰক্ষী বিষয়াই দেখোঁ আজিকালি ফটো মৰাত ব্যস্ত থাকে কিন্তু ইউনিফৰ্মত থকা টাইমত নিজৰ টুপিটোও নিপিন্ধে, সেইটো তেওঁলোকে নিয়ম হয় যে সম্পূৰ্ণ পোচাকযোৰ পৰিধান কৰিব লাগে, সেইটো তেওঁলোকে নিজেও নিয়ম নেমানে আৰু আনক ভুল তথ্যৰে এনেকুৱা ফাইন কাটি আছে, গতিকে এনেকুৱা ফাইন যাতে নহয় মই বিষয়টো মহকুমা আৰক্ষী বিষয়াই দৃষ্টিগোচৰ কৰিলোঁ। মই চাওঁ মহকুমা আৰক্ষী বিষয়াই বিষয়টো কেনেধৰণে লয়, তেওঁ আজিটো পজিটিভলি লৈছে, ফাইনটো কেঞ্চেল হ'ব কৈছে মোৰ, কিন্তু মোৰ ক্ষেত্ৰত এইটো হয় যাতে আনৰ ক্ষেত্ৰত নহয় মই সেইটো কথাও মেনশ্যন কৰিছোঁ, গতিকে চাওঁ অনাগত দিনত কি হয় নাজিয়াত। পইচাটো ডাঙৰ কথা নহয় আচলতে, নিজৰ সন্মানৰ কথাও থাকে, সন্মানৰ কথা থাকে, যদি আজি মোৰ মহকুমা আৰক্ষী বিষয়াই কোনো ধৰণৰ ব্যৱস্থা নলয় মইতো আদালতৰ কাষ চিপিব লাগিব।